মৰমবোৰ এনেকৈয়ে বাঢ়ি যাব দিয়া। মৰমবোৰ এনেকৈয়ে বাঢ়ি যাব দিয়া, বৈ যাব দিয়া মৰমৰ নিজৰা বুকুৰ পৰা বুকুৰ মাজলৈ। কোনে কয় দূৰৈত থাকিলে আপোনজনৰ প্ৰতি থকা মৰমবোৰ কমি যায়? কোনে কয় আপোনজনৰ পৰা আঁতৰি থাকিলেই যেন ভালপোৱাবোৰ হেৰাই যায়? সেয়া জানো ভালপোৱা, যি সময়ৰ সোঁতত নিজৰ ঠিকনাকে সলাই দিয়ে? মইচোন আজিও মৰো তোমাক, যদিও তুমি কাষত নাই। আৰু বিষাদৰ পলবোৰ পাৰ কৰোঁ তোমাৰ স্মৃতিপাত লুটিয়াই। মাথো কেতিয়াবা চকুলো বৈ আহে অজানিতে, কিজানি নিসংগতাৰ অনুভৱ কৰি। হয়তো মোৰ চকুলোৱেও বুজি পায় তুমি যে কাষত নাই। তেতিয়া নিজক সান্তনা দি কওঁ, তাই চকুৰ পৰাহে আঁতৰত আছে, নহ'লেনো তাই মোৰ হৃদয়ৰ মাজতেই আছে, এপাহি গোলাপ হৈ। আৰু ময়ো আছো চাগে তাইৰ ভাৱনাবোৰত ৰাজত্ব কৰি। আৰু কোনেও নজনাকৈ চাগে জিলিকি উঠিছো তাইৰ ওঠৰ হাঁহিটি হৈ। যেনেকৈ মোৰ হাঁহিত তাইৰ ছায়াৰ প্ৰতিবিম্ব জিলিকি উঠে। আৰু সেই হাঁহিৰ উপনামো পাওঁ পাগল বুলি। মৰমবোৰ এনেকৈয়ে বাঢ়ি যাব দিয়া, বৈ যাব দিয়া মৰমৰ নিজৰা বুকুৰ পৰা বুকুৰ মাজলৈ।